যদ রঘুপতি সিনেমাখনৰ প্ৰথমটো গান তুমি আৰু মই, সেই গানটোৱে পাব্লিক ৰেছপন্স বহুত ধুনীয়া পাইছিলে, 2 মিলিয়ন ইউটিউব ভিউজ ক্ৰছ কৰি গৈছে ইতিমধ্যে। কিন্তু সেই ঠাইতে সেইখন চিনেমাৰ টাইটেল ছংটো আহি গ'ল ৰঘুপতি, বহুত বেছি সমালোচনা হৈ আছে। আজি তাৰ বিষয়ে কথা পাতিম। যদি আপোনালোকে চেনেলটো নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে অসমীয়া চিনেমাৰ জগতৰ লগত জড়িত নতুন আপডেটবিলাক চাই থাকিব পাৰে। তো নমস্কাৰ, কেনে আছে? তো আহি গ'ল ৰঘুপতি ছংটো আৰম্ভণিতে আমি কি দেখোঁ যে এখন গাড়ী উৰি আহিছে আৰু ৰবিদাৰ এণ্ট্ৰি হৈছে। কিন্তু এক ছেকেণ্ড, ক'ৰ পৰা গাড়ীখন উৰি আহিছে? পিছফালেতো বিল্ডিং আছে। আশ্চৰ্যদাৰা গানটো বহুত ধুনীয়া লাগিছে, গানটো ধুনীয়া লাগিছে, গানটোত কোনো কমপ্লেইন নাই যেতিয়ালৈকে আশ্চৰ্যদাৰা গাই আছে। তাৰপিছত যিটো ৰেপ আহে, মা কচম কি জবৰদস্ত ৰেপ দিছে, হয়নে? আপোনালোকে কমেণ্টত জনাবচোন কেনেকুৱা পালে। মানে এক ছেকেণ্ডত ভাত দি দিব আৰু দুই কাপোৰ ধুই দিব, এনেকুৱা ছোৱালী আমি সঁচাকৈ বিচাৰি নাপাওঁ। বহুত কঠিন হয় তেনেকুৱা ছোৱালী পাবলৈ। থোড়া জ্যাদা হো গয়া। তো সেইটো আচৰিত লাগিছে আৰু সেইটোক লৈ পেলাই বহুত বেছি সমালোচনাও হৈ আছে, মানে ট্ৰোল হৈ আছে, বেলেগ একো নাই, মজাক উৰাই আছে সকলোৱে, হাঁহি ধেমালি কৰি আছে। কিন্তু আপোনালোকে সকলোৱে জানে যিমান বেছি ট্ৰোল হ'ব সিমান বেছি মাৰ্কেটিং হ'ব, আৰু যিমান বেছি মাৰ্কেটিং হ'ব সিমান বেছি চিনেমাখনৰ কালেকশ্যন হ'ব। তো চিম্পল কথা, সঁচাকৈ ৰবিদাই বহুত ধুনীয়া ডান্স মাৰিছে, মোৰ বহুত ভাল লাগিছে। বলিউডৰ অজয় দেৱগণলৈ মনত পৰি গৈছে, অজয় দেৱগণে যেনেকৈ ডান্স মাৰে ৰবিদাৰ ডান্স দেখি মানে একদম ছেম ফিলিং এটা আহিছে। আপোনালোকে কি ক'ব, ৰবিদাৰ ডান্সক ৰেটিং দিবলৈ হ'লে আপোনালোকে কিমান ৰেট দিব? সেইটোৰ ওপৰত মই ভোট দিম, তাত ভোট কৰিবলৈ নাপাহৰিব, ভোট কৰি দিব। আৰু ৰবিদাক 5-6 ষ্টাৰ দিবলৈ আপোনালোকে চেষ্টা কৰিব। আৰু চিনেমাখনৰ কাৰণে অপেক্ষা আছে, একো নাই, সমালোচনা ভাল হয়। আৰু যিমান হাঁহি ফূৰ্তি হ'ব, যিমান ট্ৰোল হ'ব, সিমান বেছি মাৰ্কেটিং হ'ব, সিমান বেছি পপুলাৰিটি হ'ব, আৰু চিনেমাখনে সিমান বেছি কালেক্ট কৰিবলৈ সক্ষম হ'ব, কালেকশ্যন কৰিবলৈ সক্ষম হ'ব। আৰু ইতিমধ্যে চিনেমাখনৰ বহুত ভাল মাৰ্কেটিং হৈ আছে, সকলোৱে ভাল পাইছে, ট্ৰেইলাৰ হওক বা গানকেইটা হওক। এই গানটোলৈ অলপ 19-20 হৈছে, একো প্ৰব্লেম নাই। আমি সকলো চিনেমাৰ লগত আছোঁ, ৰবিদাৰ লগত আছোঁ। 2 জুন তাৰিখে চিনেমাখন আহি আছে, মানে অহা সপ্তাহ আমি চাবলৈ পাই যাম। তাৰ ৰিভিউ আপোনালোকে আমাৰ চেনেলতে পাই যাব। সেইকাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে অসমীয়া চিনেমাৰ জগতৰ লগত জড়িত নতুন ভিডিঅ' মই আপলোড কৰিলে আপোনালোকে চেনেলৰ নটিফিকেশ্যন পাই যায়। তো আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। তেতিয়ালৈকে জয় হিন্দ, জয় আই অসম।